নমস্কাৰ মই অতুল ভূঞা আপোনালোকে চাই আছে ডি ৱাই 365 ৰ বিশেষ অনুষ্ঠান স্পষ্টবাদ আজি আমি স্পষ্ট ভাগত কথা পাতিম দ্বিতীয় দিনৰ বাবে কথা পাতিম জাগিৰত পেপাৰ মিলৰ ওপৰত জাগিৰত পেপাৰ মিলৰ ওপৰত বিগত কেইদিন বিতৰ্কৰ সৃষ্টি হৈছিল কালি স্পষ্ট ভাগত আমি এই বিষয়টো লৈ কথা পাতিছিলোঁ এই বিষয়টো লৈ কথা বতৰা পাতি চোৱা বস্তুতে এনেধৰণৰ কাহিনী ওলাইছে যাক লৈ পেলাই এটা সমগ্ৰ ৰাজ্যজুৰি বিতৰ্কৰ সৃষ্টি হৈছে আজি সন্ধিয়াৰ ঘটনা আজি সন্ধিয়া কেন্দ্ৰীয় চৰকাৰৰ পৰা ঘোষণা কৰা হৈছে জাগিৰত পেপাৰ মিল আৰু কাছাৰ পেপাৰ মিল ব্যক্তিগতকৰণ কৰা হ'ব ইয়াৰ বিৰোধিতা কৰা হৈছিল ইয়াক পুনৰ্জীৱিত কৰা হ'ব নাই তাক লৈ প্ৰশ্ন উত্থাপন হৈছিল কিন্তু এনে অৱস্থাত ঘোষণা কৰা হৈছে জাগিৰত পেপাৰ মিল পুনৰ্জীৱিত কৰা হ'ব কিন্তু ইয়াৰ বিপৰীতে অসম বিধানসভাৰ অধিৱেশন চলি থকা অৱস্থাতে সদনৰ মজিয়াত কিন্তু ৰাজ্য চৰকাৰ প্ৰতিনিধি বিশেষকৈ চন্দ্ৰমোহন পাটোৱাৰীয়ে ঘনে ঘনে কৈছিল যে কোনো ক্ষেত্ৰতেই ইয়াক ব্যক্তিগতকৰণৰ প্ৰক্ৰিয়া আৰম্ভ হোৱা নাই বৰঞ্চ ইয়াক পুনৰ্জীৱিত কৰাৰ প্ৰক্ৰিয়া আৰম্ভ হৈছিল এনে অৱস্থাত প্ৰশ্ন হৈছে যে চন্দ্ৰমোহন পাটোৱাৰী আচলতে সদনক বিপথে পৰিচালিত কৰিছে নেকি সাধাৰণতে মানুহে ৰাজনীতিবিদৰ কথা বিশ্বাস নকৰে ৰাজনীতিবিদ মন্ত্ৰী বিধায়ক তেওঁলোকে কোৱা কথাক মানুহে খুব সহজ অৰ্থত বিশ্বাস কৰিবলৈ টান পায় কিন্তু বিধানসভাৰ অধিৱেশন যেতিয়া চলি থাকে বিধানসভাৰ মজিয়াত যেতিয়া কোনোবা এজন মন্ত্ৰীয়ে বক্তব্য ৰাখে সেই বক্তব্যক একো একোটা শিলত লিখা কথাৰ দৰে বিশ্বাস কৰা হয় কাৰণ সদনত কেতিয়াও ভিন্ন বক্তব্য বা প্ৰকৃত তথ্যৰ পৰা আঁতৰি কোনো কথা নকয় জাগিৰত পেপাৰ মিলক লৈ যথেষ্ট বিতৰ্কৰ সৃষ্টি হৈছিল বিধানসভাৰ মজিয়াত এগৰাকী পৰিস্মিতা বুঢ়াগোহাঁই নামৰ এগৰাকী যুৱতীয়ে আই মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালৰ ওচৰত কান্দিছিল কান্দি কৈছিল যে দেউতাক জাগিৰত পেপাৰ মিলত কাম কৰা আজি ওঠৰ মাহে দৰমহা পোৱা নাই কেতিয়া পইচা পাব মুখ্যমন্ত্ৰীয়ে প্ৰতিশ্ৰুতি দিছিল কিবা এটা কৰাৰ এনে অৱস্থাত কালিৰ দিনটোত দেখা গৈছিল যে ইনামুদ্দিন নামৰ এজন ব্যক্তিয়ে জাগিৰত পেপাৰ মিলৰ মোবাইল টাৱাৰত উঠি আত্মহত্যাৰ চেষ্টা চলাইছিল ইয়াক লৈ সদন চলি থকা পাছত যথেষ্ট বিতৰ্কৰ সৃষ্টি হৈছিল তাৰ মাজতেই সদনৰ মাজত চন্দ্ৰমোহন পাটোৱাৰীয়ে কৈছিল যে নহয় ইয়াক ব্যক্তিগতকৰণ কৰা নহয় আমি ব্যক্তিগতকৰণ কৰাৰ কথা ভবা নাই জাগিৰত পেপাৰ মিল পুনৰ্জীৱিত কৰাৰ কথাহে ভাবিছোঁ কিন্তু চন্দ্ৰমোহন পাটোৱাৰীয়ে কি বক্তব্য আহিছিলে আমি পিছত দেখুৱাবলৈ চেষ্টা কৰিম কিন্তু কথা হৈছে যে চন্দ্ৰমোহন পাটোৱাৰীয়ে তেনেধৰণৰ বক্তব্য আগবঢ়াইছিল সেই বক্তব্য আগবঢ়োৱাৰ লগে লগে সকলোৱে ভাবিছিল যে সদনৰ মজিয়াত যিহেতু এজন দায়িত্বশীল প্ৰতিনিধিয়ে ৰাইজৰ হৈ মন্তব্য আগবঢ়াইছে সেই কথা সত্য কিন্তু 24 ঘণ্টাৰ ভিতৰতে দেখা গ'ল যে কেন্দ্ৰীয় গুৰু উদ্যোগ দপ্তৰৰ মন্ত্ৰীয়ে আজি ঘোষণা কৰিছে নহয় যে জাগিৰত পেপাৰ মিল ব্যক্তিগতকৰণ কৰা হ'ব আচলতে কি কৈছিল কেন্দ্ৰীয় মন্ত্ৰীগৰাকীয়ে প্ৰথমে সেই বক্তব্য আপোনালোকক দেখুৱাই দিব বিচাৰিছোঁ As you know, two paper mills run by SPC, one in Kachar and one in Naugaon, have closed down. So it falls under your ministry. So I have a very specific question. How are you planning to revive those paper mills? Are you doing it through O&M, partial privatization, GM's investment, or are you granting some allocation to revive the paper mills? Or are you planning to produce other stuff like fiber instead of paper? SPC revival सरकार सोच रही है और उस दिशा में हम प्रयास भी कर रहे हैं सबसे पहले हम मैनेजमेंट चेंज करना चाहते हैं और प्राइवेट मैनेजमेंट को हम ये जिम्मेवारी सौंपना चाहते हैं वो प्रोसेस अब शुरू हुआ है चल रहा है बिडिंग वगैरह हो रहा है और ये प्राइवेट मैनेजमेंट देने के बाद ओनरशिप सरकार की ही रहेगी सिर्फ मैनेजमेंट हम दे रहे हैं और मैनेजमेंट उसके बाद उन्हीं से सलाह मशवरा करके उसके रिवाइवल के बारे में हम आगे भविष्य में सोचना चाहते हैं तो जब ये प्राइवेट प्रोफेशनल्स इसमें जब आएंगे वैसे प्राइवेट इंडस्ट्री है ही पेपर इंडस्ट्री में जी तो उसमें से जो टॉप जो पेपर इंडस्ट्री में है उन्हीं को हम कोशिश कर रहे हैं इस मैनेजमेंट देने के लिए तो उसके बाद में उसके रिवाइवल के बारे में खासकर जो नौगांव पेपर मिल के जो एम्प्लॉइज हैं वो तकरीबन 18 महीने से उन लोगों को सैलरी नहीं मिल रही है और कल ही ऐसा हुआ है कि एक वहाँ पर एक एम्प्लॉई है जो सुइसाइड करने के लिए वहाँ पर वो बीएसएनएल टावर पे चढ़ गए थे तो उनको बाद में हटा दिया गया था तो वहाँ पर ऐसा हो रहा है कि किसी के पास पैसा नहीं है वो लोग तो उनका जो 18 पूरा रिवाइवल के बारे में ही हम सोच रहे हैं और इसीलिए हम प्राइवेट मैनेजमेंट फर्स्ट स्टेप में हम प्रयास कर रहे हैं उसके लिए बिल्डिंग मंगवाए हैं बिल्डिंग आए हुए हैं प्राइवेट मैनेजमेंट के बाद में उसके रिवाइवल का भी प्रपोजल हम कर रहे हैं फंड्स का प्रॉब्लम नहीं है
100% रिवाइवल करने के बारे में निर्णय सरकार ने नहीं, अभी 18 महीने का सैलरी समय उसमें अभी कोई तय नहीं हुआ है। पहले मैनेजमेंट का हो जाए, उसके बाद में निश्चित समय में पूरे जैसा आप टाइम फ्रेम कह रहे उसी तरह हम इसका रिवाइवल करेंगे। अभी 18 महीने का 1200 करोड़ रुपया सैलरी देने के लिए है, वो सैलरी कौन देगा? ये सारा ये मैनेजमेंट होने के बाद में सैलरी सपोर्ट पहले एक बार सैलरी सपोर्ट ऑलरेडी हमने किया है। अच्छा, किया है? ऑलरेडी किया है एक बार। तो साइज बताएंगे? साइज तो इसके बाद में जब ये रिवाइवल पैकेज आएगा तब उसके बारे में भी सोचा जाएगा। अभी तो सिचुएशन बहुत खराब है, अगर पीछे जो बिता हुआ है उसको मालूम है, आसाम का ही है सिचुएशन। ऐसा हो गया कल तो एक एम्प्लॉय ऊपर में जाकर सुसाइड करने के लिए चला गया था। वहाँ की स्थिति है उससे मैं लेकिन इसी को सुधार करने के लिए हमने ये प्राइवेट मैनेजमेंट का प्रस्ताव रखा है, ये प्रपोजल रखा है। एक बार ये प्राइवेट मैनेजमेंट आ जाए उसके बाद में हम उसको उसके जो भी है उसके बारे में निर्णय किया जाएगा। কেন্দ্রীয় মন্ত্রী অনন্ত গীতৰ বক্তব্য বা এটা কথা স্পষ্ট যে ব্যক্তিগত প্রতিষ্ঠানক এটা নগাঁও কাগজকল, জাগিৰোদ কাগজকল আৰু কাছাৰ কাগজকল দিয়া হ'ব। নতুন মেনেজমেন্ট হ'ব, নতুন মালিক আহিব, নতুন মালিক অহাৰ পিছত দৰমহা দিয়া নিদিয়া কথা বা কেনেকৈ দিব সেই বিষয়ে নিগোচিয়েট কৰিব, কেতিয়া দৰমহা কেনেকৈ দিব সেই বিষয়ে চিন্তা কৰিব। অৰ্থাৎ দৰমহা কেতিয়াবা দিব সেয়া ঠিক হোৱা নাই, 18 মাহ হৈ গ'ল নগাঁও কাগজকলৰ কৰ্মচাৰীয়ে দৰমহা পোৱা নাই, এতিয়া ব্যক্তিগত খণ্ডই কেতিয়া ল'ব, লৈ কেতিয়া দৰমহা দিব, গতিকে এই প্ৰক্ৰিয়াটো আৰু এবছৰ বৃদ্ধি পাব নেকি, এনেধৰণৰ এটা চিন্তা সন্মুখলৈ আহিছে। অথচ ৰাজ্য চৰকাৰে বাৰে বাৰে কৰি আছিল যে নগাঁও কাগজকল পুনৰ্জীৱিত কৰা হ'ব, কাছাৰ কাগজকল পুনৰ্জীৱিত কৰা হ'ব। এইটোক লৈ যথেষ্ট বিতৰ্ক সৃষ্টি হৈছে যে এডভান্টেজ আছামৰ আয়োজন কৰা অসম চৰকাৰে বিনিয়োগকাৰীক অসমলৈ আমন্ত্ৰণ জনাইছে, এয়াই বিনিয়োগকাৰী নেকি? এনেধৰণৰ পুঁজিপতি আহিব নেকি যে চৰকাৰী খণ্ডৰ যি প্ৰতিষ্ঠান সেই প্ৰতিষ্ঠান ব্যক্তিগত খণ্ড কৰিবলৈ এডভান্টেজ আছাম কৰা হৈছিল নেকি? সদনক কিয় চন্দ্ৰমোহন পাটোৱাৰীয়ে বিপথে পৰিচালনা কৰিলে? 24 ঘণ্টাৰ পূৰ্বে চন্দ্ৰমোহন পাটোৱাৰীয়ে সদনৰ মজিয়াত কি কৈছিলে বা আপোনালোকে ভালকৈ মন দি চাওক, আৰু তাৰপিছত কওক যে সদনক আচলতে বিপথে চন্দ্ৰমোহন পাটোৱাৰীয়ে পৰিচালিত কৰিছিল নে নাই। এই মিলকেইটাত 40 কোটি টকা তেওঁলোকে APDCL দিব লগা আছে, তথাপি মুখ্যমন্ত্রী ডাঙৰীয়ে ৰিভিউ কৰি কৈছে যে 40 কোটি টকা তেওঁলোকে দিব এতিয়া নোৱাৰিলেও, গতিকে তেওঁলোকক ডিছকানেক্ট কৰিব নালাগে, গতিকে আমি পাৱাৰটো তেওঁলোকক দিয়াটো আমি কণ্টিনিউ ৰাখিছোঁ। আৰু তাৰ উপৰিও আজি এই ঘটনাটো যেতিয়া জাগিৰোদ হৈছে তাৰপিছত বিধানসভাৰ প্ৰশ্নোত্তৰ কালৰ পিছতে মাননীয় মুখ্যমন্ত্ৰীয়ে মোক মাতিছিলে, আৰু মই মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ ওচৰত যাওঁতে মুখ্যমন্ত্ৰী ডাঙৰীয়াই মানে গোটেই ষ্টেটাছ ৰিপৰ্টটো বিচাৰিছিল, মই ষ্টেটাছ ৰিপৰ্টটো ক'লোঁ। তাৰপিছত মাননীয় মুখ্যমন্ত্ৰীয়ে ইমিডিয়েটলি যোৱাকালি আমাৰ জিতেন্দ্ৰ সিং ডাঙৰীয়া আমাৰ ডনাৰ মিনিষ্টাৰ, তেখেতে যিটো ষ্টেটমেণ্ট দিছিল তেওঁ ডনাৰ মিনিষ্ট্ৰীৰ লগত তেওঁ কথা পাতিল, ডনাৰ মিনিষ্টাৰৰ লগত কথা পাতিলে যে আপোনাৰ এটা ষ্টেটমেণ্ট দিছে আৰু আজি এনেকুৱা কথা এটা আহিছে। ডনাৰ মিনিষ্ট্ৰীয়ে কৈছে যে মই তেনেকুৱা কোনো ষ্টেটমেণ্ট দিয়াই নাই, এই ষ্টেটমেণ্ট মই তেনেকুৱা দিয়াই নাই আৰু এই কথাখিনি মই কোৱাও নাই, এনেকৈ মুখ্যমন্ত্ৰী ডাঙৰীয়াক ডনাৰ মিনিষ্টাৰে ক'লে। তাৰপিছত আকৌ ফোনটো থোৱাৰ পিছত ডনাৰ মিনিষ্টাৰে আকৌ ফোন কৰিছে, কৰি মুখ্যমন্ত্ৰী ডাঙৰীয়াক কৈছে যে আপুনি এই কথাখিনি ক্লিয়াৰ কৰি দিব যে এনেকুৱা মই ষ্টেটমেণ্ট দিয়া নাই, যে এই মিলকেইটাৰ ৰেচপনচিবিলিটি আমি নলওঁ, এনেকৈ তেওঁ আকৌ ক'লে, মই নিজে প্ৰেজেণ্ট আছোঁ। তাৰপিছত মুখ্যমন্ত্ৰী ডাঙৰীয়াই হেভি ইণ্ডাষ্ট্ৰী মিনিষ্ট্ৰীৰ লগত কথা পাতিলে মোৰ সন্মুখতে, হেভি ইণ্ডাষ্ট্ৰী মিনিষ্টাৰে কৈছে যে আগতে আমি গোটেই প্ৰচেছ চচেছ কৰি গোটেই মিলকেইটাত কিমান ডিউ আছে কিমান কি আছে এই গোটেইখিনি প্ৰচেছ কৰি আমি ইণ্টাৰ মিনিষ্ট্ৰিয়েল আমি সব আলোচনা বিলোচনা কৰি গতিকে আমি গোটেইখিনি ঠিক ঠাক কৰি এটা ফাইনেল প্ৰপ'জেলটো এটা PMত আছে, হেভি ইণ্ডাষ্ট্ৰী মিনিষ্টাৰে এইটো কথাখিনি ক'লে। আকৌ মুখ্যমন্ত্ৰী ডাঙৰীয়াই PMত দুবাৰ কথা পাতিলে মোৰ সন্মুখতে আজি, গতিকে মুখ্যমন্ত্ৰী ডাঙৰীয়াত ক'লে PM অফিচত ক'লে PMত ক'লে যে এই মিলকেইটাৰ ব্যৱস্থা আপোনালোকে সোনকালে কৰিব লাগে, আৰু যিটো PMত এতিয়া মানে সব ডিপাৰ্টমেণ্টবিলাকৰ অপিনিয়ন লৈ যিহেতুকে PMত ফাইনেল প্ৰপ'জেলটো আছে, এই প্ৰপ'জেলটো মানে সোনকালে পাছ কৰি পেলাই এইটো কেবিনেট যাব লাগিব, গতিকে কেবিনেটত পাছ কৰি অনতিপলমে মিলকেইটা চলোৱাৰ ব্যৱস্থা কৰিলে মুখ্যমন্ত্ৰী ডাঙৰে এইখিনি কথা PMত তেওঁ দুবাৰ কথাখিনি পাতিলে মোৰ সন্মুখতে। আৰু সেই হিচাপত এই মিলকেইটাৰ এই ৰিভাইভেলৰ কাৰণে মুখ্যমন্ত্ৰী ডাঙৰীয়াই প্ৰচেষ্টা চলাই আছে, আৰু মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ নিৰ্দেশ মৰ্মে বা তেওঁৰ সহযোগত উদ্যোগ মন্ত্ৰী হিচাপে, যদিও আমাৰ চৰকাৰ অসম চৰকাৰৰ মিল নহয়, গতিকে যোৱা 2 বছৰ আমি উই আৰ ইন টাচ, আৰু তাৰ কাৰণে আজি আমাৰ আজি বিধানসভাত আপোনাৰ জৰিয়তে অধ্যক্ষ মানে এইটো কথাই আমি ক'ব বিচাৰিছোঁ যে যিহেতুকে গোটেই বিষয়টো আমাৰ চৰকাৰ অহাৰ আগত এইটো বন্ধ হৈছে, আমাৰ চৰকাৰ আহি এইটো ভাৰত চৰকাৰৰ লগত আমি টেক আপ কৰিছোঁ, ভাৰত চৰকাৰৰ মিল
এটা ফাইনাল স্টেজত যেতিয়া এটো পি এম অফিসত আছে গতিকে আমি ভাবোঁ আমি আশাবাদী যে পি এমই এই মিল দুটাৰ ক্ষেত্ৰত এটা পজিটিভ উত্তৰ পি এমৰ পৰা পি এম অফিচৰ পৰা আমি আশা কৰিব পাৰোঁ আজিৰ দিনটোত গতিকে অধ্যক্ষ মহোদয় মই লাষ্ট কথা আৰু সেইকাৰণে মই আপোনাৰ জৰিয়তে এটা কথা ক'ব বিচাৰিছোঁ যে আমাৰ মিলৰ যিসকল কৰ্মচাৰী আছে বিষয় আছে মই তেখেতসকলক আপোনাৰ জৰিয়তে অনুৰোধ কৰিম আবেদন অনুৰোধ কৰিম তেখেতসকলক যে তেখেতসকলে অকণমান ইমান দিন কষ্ট কৰিছে যদিকে তেওঁলোকে অকণমান এইটো ক্ষেত্ৰত অলপ ধৈৰ্য ধৰিব লাগে আৰু ধৈৰ্য ধৰিলে কি হয় যে এটা ৰিপৰ্টটো নিশ্চয় তাৰ পৰা পি এম অফিচৰ পৰা যেতিয়া ফাইনেল ৰিপৰ্টটো তাত গৈছে হ'ব গতিকে আপোনাৰ জৰিয়তে মই সকলো শ্ৰমিক কৰ্মচাৰীক এই ক্ষেত্ৰত মই মানে অনুৰোধ জনাইছোঁ আৰু মোক এজন সৰু সুৰা ব্যক্তি নহয় এজন হৈছে অসমৰ উদ্যোগ মন্ত্ৰী সদনৰ মজিয়াত 24 ঘণ্টাৰ পূৰ্বে চন্দ্ৰমোহন পাটোৱাৰে সকলো বিধানসভাৰ প্ৰতিনিধিৰ সন্মুখত কৈছিল যে মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে এই সংক্ৰান্তত দলৰ মন্ত্ৰালয়ৰ লগত দুবাৰ কথা পাতিলে কেন্দ্ৰীয় গুৰু উদ্যোগ মন্ত্ৰীৰ সৈতে কথা পাতিলে প্ৰধানমন্ত্ৰী কাৰ্যালয়ৰ সৈতে দুবাৰ কথা পাতিলে আৰু এই বিষয়ে প্ৰক্ৰিয়া চলি আছে বুলি কৈছিল কিন্তু তেওঁলোকক বোলে এবাৰ কোৱা হোৱা নাছিল যে এইটো ব্যক্তিগতকৰণ কৰা হ'ব কিন্তু আজি ব্যক্তিগতকৰণ কৰা হ'ল বুলি ঘোষণা কৰিলে অৰ্থাৎ চন্দ্ৰমোহন পাটোৱাৰে সদনক মিছা কথা কৈছিল নেকি এই সমগ্ৰ বিষয়বস্তু চৰ্চা কৰিবলৈ ষ্টুডিঅ'ত কেইবাজনো অতিথি আছে আমাৰ লগত আছে বিজেপিৰ প্ৰতিনিধি শিলাদিত্য আমাৰ লগত আছে কংগ্ৰেছৰ প্ৰতিনিধি নুৰুল হুদা আমাৰ লগত আছে AIUDFৰ হয় আমিনুল ইছলাম নিৰপেক্ষভাৱে সমগ্ৰ বিষয়টো বিশ্লেষণ কৰিবলৈ নবনীত বৰা আমাৰ লগত আছে কিছু সময়ৰ পিছতে গণশক্তিৰ প্ৰতিনিধি ভুৱন পেগু আমাৰ মাজত আহি উপস্থিত হ'ব মই আমিনুল ইছলামৰ পৰা আৰম্ভ কৰিম যে পাটোৱাৰীয়ে কালি যিখিনি কথা কৈছিল তাৰ সম্পূৰ্ণ ওলোটা ঘটনা যি সংঘটিত হ'ল এইটো সদনক বিপথে পৰিচালনা কৰা ঘটনা সংঘটিত হ'ল নেকি নে চৰকাৰ তাত দিল্লীৰ সৈতে চৰকাৰে দিল্লীৰ সৈতে কোনো যোগাযোগ নাই বুলি আমি ক'ব পাৰোঁ ন এতিয়াতো আমি এইটো সন্দেহ কৰাৰ এটা স্থল আছে যে হয়তো আমাৰ অসমৰ উদ্যোগ মন্ত্ৰী চন্দ্ৰমোহন পাটোৱাৰী কেৱল সংসদীয় পৰিক্ৰমা মন্ত্ৰী হিচাপে উত্তৰটো দিয়া নাই তেখেত নিজে উদ্যোগ মন্ত্ৰী অসমৰ গতিকে তেখেতেই এইটো উত্তৰ দিয়াৰ ৰাইট পাৰ্চন অসম বিধানসভাত গতিকে তেখেতে যিখিনি কথা ক'লে এতিয়া আমাৰ সন্দেহ হৈছে যে দিল্লীৰ লগত যোগাযোগৰ যিটো কাহিনী ক'লে এই কথাটো সঁচা নে মিছা এতিয়া আমাৰ সন্দেহ উপজিছে যদি সঁচা হয় কালি যদি গুৰু উদ্যোগ মন্ত্ৰালয় আৰু প্ৰাইম মিনিষ্টাৰ কাৰ্যালয় অফিচৰ লগত যোগাযোগ কৰি কালি তেওঁলোকে কৈছে যে না চৰকাৰীভাৱে এইটো এই সম্পূৰ্ণ ব্যৱস্থা তেওঁলোকে কৰি আছে পুনৰ্জীৱিতকৰণ কৰাৰ কাৰণে আৰু এটা কথা আজি আপোনালোকে বাইটত দেখুওৱা নাই তেখেতে কিন্তু কালি স্পষ্ট কৈছিলে সদনত যে তেখেত যে এইটো কোনোবাই কৈছে ইনামুদ্দিন নামৰ যিজন মানুহ কালি গৈ আত্মহত্যা কৰিবলৈ উঠিছে কৈছে কোনোবাই কৈ দিছে ব্যক্তিগতকৰণ কৰা হ'ব এইটো শুনি পেলাই তেওঁ আত্মহত্যা কৰিবলৈ গৈছে ব্যক্তিগতকৰণ কৰাৰ কোনো আমাৰ হেৰি নাই প্ৰস্তাৱ নাই বা এইটো কেতিয়াও নহয় আৰু এটা অনুৰোধ তেখেতে কৰিছিলে সদনত যে আপোনালোক বিৰোধী দলৰ সদস্যসকলেও এই বিষয়টো লৈ আৰু অসম বিধানসভাত প্ৰশ্ন বা জিৰ' আৱাৰ বা অন্যান্য ডিভাইচৰ জৰিয়তে বিধানসভাত এই কথাটো আৰু আপোনালোকে নানিব যিহেতু আমি চিৰিয়াছলি লৈছোঁ আৰু এইটো অতি সোনকালে প্ৰধানমন্ত্ৰী কাৰ্যালয়ৰ পৰা এটা সেউজ সংকেত পালে আমাৰ এইটো গতিকে গোটেই কথাখিনি তাকে ইমান স্পষ্টকৈ কৈছোঁ মই ভাবিছিলোঁ সেইখিনিও দেখুৱাব সেই কথাখিনি নাহিল আজি কিন্তু সেই কথাখিনি ইমান স্পষ্টকৈ কোৱাত কৈছে কোনেও প্ৰভোকেটিভ এনেকৈ তেখেতে কৈছে যেন আমি বিৰোধী দলে প্ৰভোকেশ্যন কৰাৰ নিচিনা যে এইটো ব্যক্তিগত কৰাৰ নিচিনা গতিকে এই কথাখিনি বিপথে পৰিচালিত কেৱল সদনকেই নহয় অসমবাসীক বিপথে পৰিচালনা কৰা হ'ল নহ'লে অসত্য তথ্য দাঙি ধৰিছে কেন্দ্ৰীয় চৰকাৰৰ লগত কোনো যোগাযোগেই হোৱা নাই নহ'লে সেইবিলাক একো নাজানেই যে কেন্দ্ৰীয় চৰকাৰে ইতিমধ্যে মানে ব্যক্তিগত ডাঙৰীয়া সদনক বিপথে পৰিচালিত কৰিলে সদনৰ মজিয়াত আপোনাৰ মন্ত্ৰীয়ে 24 ঘণ্টাৰ পূৰ্বে কৈ গ'ল ব্যক্তিগতকৰণ কৰা নহয় কিন্তু আজি কোৱা হ'ল যে ব্যক্তিগতকৰণ কৰা হ'ব চাওক এই পেপাৰ মিলৰ বিষয়টো কিন্তু খুব চেনচিটিভ কাৰণ তাত এটা হিউমেন টাচ এটা আছে আৰু তাৰ কাৰণে আমি খুব সতৰ্কভাৱে আমি কথাখিনি ৰাখিব লাগিব কাৰণ আমি যদি ইগনাইট কৰি দিওঁ যেনেকৈ এজন মানুহ ছুইচাইড কৰিব গৈছে ইউ কেনট প্ৰভোক সামবডি টু ডু দেট কথাটো হৈছে কি যে হিন্দুস্তান পেপাৰ কৰ্পৰেশ্যন আজিৰ প্ৰব্লেম নহয় মোৰ এতিয়া মনত আছে মই প্ৰথম ৰাজনীতি যেতিয়া আৰম্ভ কৰিছোঁ 1991ত তেতিয়া আমাৰ বৰাকৰ পৰা দুজন এম পি আছিলে কবীন্দ্ৰ প্ৰকাশ্য আৰু দ্বাৰিকানাথ দাস আৰু দ্বাৰিকানাথ দাসৰ মই পি এ আছিলোঁ সেই সময়ত তেতিয়া মই নিজে দেখিছোঁ যে তেওঁ কি প্ৰকাৰে সেই চিঠি লিখা লিখি চলি আছিলে যে হিন্দুস্তান পেপাৰ মিল কাছাৰক কেনেকৈ মানে বচাব পাৰি তাৰমানে চিন্স 1991 মই নিজ চকুৰে দেখি আহিছোঁ যে এই মানে কৰ্পৰেশ্যনটো কেনেকৈ বচাব লাগে বুলি আৰু আজি 27 বছৰ 27 বছৰ হৈ গ'ল একেটাই চলি আছে বিগত কেইদিনমান আগত বছৰ আগত সেইটো বন্ধ হৈ গ'ল কথাটো হৈছে কি যে এইটো আমাৰ এটা সম্পদ কাৰণ বেম্বু বুলি যদি আমি কওঁ
বেম্বু লৈ পেলাই এতিয়া মোদী ডাঙৰীয়া যেনেকে কথাখিনি ৰাখিছে যে বেম্বু দি পেলাই আমি এটা বিশাল ইণ্ডাষ্ট্ৰি কৰিব আৰু নৰ্থ ইষ্টৰ কাৰণে এটা বিশাল এটা ইকনমিকেল এটা আপলিফমেণ্ট আনিব পাৰে এই বস্তুখিনি কিন্তু আমি যোৱা তিনি বছৰ আগতো আমি এইখিনি গম পোৱা নাছিলোঁ কিন্তু গম পাই কি নতুন ডাইৰেকশ্যন গম পাই কি হ'ল বা ব্যক্তিগতকৰণ হ'ল সেইটো না না ব্যক্তিগত হোৱা নাই আপুনি যদি ভালকৈ আকৌ যদি চাই লয় তাতে মন্ত্ৰী কৈছে যে মেনেজমেণ্টটো হয়তো প্ৰাইভেটাইজ কৰিব পাৰে কিন্তু the entire property infrastructure everything will be under the control of the government a government mane ki state government fully na hoy kintu it is under the central government central ministry under it ase dorma kete diba jeta notun management alaba tar pichot dorma diba je uthor ma dorma paale notun management kete alaba kete dorma pabo sok problem tu ase eta to chesta choli ase amar rajya sarkar tu lagi ase etu যে কেনেকে দরমা খিনি কমসে কম কিছু এমাউন্ট দি পেলা তেওঁ খদনৰ মুজেত আপোনাৰ মন্ত্ৰী কি ভুল তথ্য দিছিল খদনৰ মুজেত কি ভুল তথ্য দিছিল ভুল তথ্য তেওঁ ঠিকে কৈছে তেওঁ কৈছে যে এটো তে একদম প্ৰাইভেটাইজ নহয় প্ৰাইভেটাইজ মানে কি যে গুটেই কোম্পানী বিক্ৰী কৰি দিলে গুটেই কোম্পানী যদি বিক্ৰী কৰি দিয়ে কোনবা প্ৰাইভেট পাৰ্টিৰ ওচৰতে তেতিয়া বেলেগ কথা কিন্তু গুটেই সিস্টেম গুটেই প্ৰপাৰ্টি গুটেই ইনফ্ৰাষ্ট্ৰাকচাৰ গৱৰ্ণমেণ্টৰ হাতত থাকিব মাত্ৰ খালি আপোনাৰ মেনেজমেণ্টটো প্ৰাইভেটাইজ কৰিব মই উদাহৰণ স্বৰূপে দিব বিচাৰিছো আপুনি চাওক এটা সময়ত আপনার প্রমোদ মহাজন আজি হয়তো বহুতে পাহৰি গৈছে ডিওটি চলাইছিল আমার মোবাইল সার্ভিসেস টেলিফোন সার্ভিসেস ডিওটি ডিপার্টমেন্ট অফ টেলিকম সেই ডিপার্টমেন্ট অফ টেলিকম কেনেকুৱা লসত চলিছিল আর কি সার্ভিসেস ভারতবর্ষত দিয়েছিল আমি সকলে জানো তারপরে যেটা জন্ম দিলে বিএসএনএল সার্ভিসেস আরো ইম্প্রুভ করলে কিন্তু বিএসএনএল পাছতো দেখা গেল যেটা প্রাইভেট প্লেয়ার্স আহিল আপনার রিলায়েন্স আহি গেল বা কি বলি কয় এয়ারটেল আহি গেল সার্ভিসেস লগত ডিফারেন্স আছে না নাই আজি পেপার মিল দুটা পেপার মিলক কোনে ধ্বংস করলে ইনসাইড এন্ড আউটসাইড বোথ তাতে স্টাফও জড়িত আছে এটা না ভাবিব কারণ চাও স্পষ্ট কথা কব লাগে আজি জি সকলে ম্যানেজমেন্টত আসিলে তেওঁলোকে যদি ভালকে কাম করিলে হেতেন সেই যদি সেই পেপার মিলটো যদি ভালকে ধরে রাখিলে হেতেন আজি অবস্থা না যায় ঠিক আছে মই বুঝছি আমি আমার চিনির কল কারখানা বন্ধ হয়ে গেছে দের ইজ আ সুগার মিল দের ইজ আ সুগার মিল ইন হোজাই এটা বন্ধ হয়ে গেছে কেউ বন্ধ হয়ে গেছে না ঠিক আছে না কিন্তু আমার মানুষখানে কেউ মিসইউজ করেছে কিন্তু এটা কথা আমি কব লাগিব যে ব্যক্তিগতকরণ নহব বলে কিন্তু আমি ইতিমধ্যে যেখানি শুনিলো আমি কব নোৱাৰো কাৰণ ব্যক্তিগতকৰণ কৰা হ'ব অলৰেডি বিলিং হেৰি কৰা হৈছে বহুতে বিড কৰিছেও টেন্ডাৰ আৰু সেইটোত কৈছে অনাৰশ্বিপটো থাকিব গভৰ্ণমেণ্টৰ প্ৰপাৰ্টিৰ অনাৰশ্বিপটো কিন্তু গোটেই মেনেজমেণ্ট পৰিচালনা সম্পূৰ্ণ কৰ্তৃত্ব থাকিব আমাৰ ব্যক্তিগত কোম্পানীৰ গতিকে এই কথাটো আমি অস্বীকাৰ কৰিব নোৱাৰো ট্ৰেইন চাৰ্ভিচেছ ফৰ এক্সাম্পল ৰাজধানী এতিয়া ৰাজধানীটোতো আপোনাৰ ৰেল ডিপাৰ্টমেণ্টৰ গভৰ্ণমেণ্ট অফ ইণ্ডিয়াৰ কিন্তু তাতে যে আপুনি চাৰ্ভিচেছ পাই আছে ধৰক আপোনাৰ বেডৰোল দি আছে বা আপোনাৰ খোৱা দি আছে তাতেতো প্ৰাইভেটাইজ কৰি দিছে কথা হৈছে নাই আৰু প্ৰমোদ মহাজন সেই সময়ত কৈছিলে যে বিজনেচ ইজ নট টু বি ডান বাই দ্য গভৰ্ণমেণ্ট গভৰ্ণমেণ্ট ইজ নট চাপোজ টু ডু বিজনেচ দে আৰ চাপোজ টু ডু দ্য ৱেলফেয়াৰ অফ দ্য ষ্টেট ঠিক মই নুৰুলতা যাম কিন্তু নবনীত বৰা ইতিমধ্যে টেণ্ডাৰ বিচৰা হৈছিল তেওঁ সেইটো আচলতে প্ৰাইভেটাইজেচন হ'বলৈ গৈছিল সেইটো গভৰ্ণমেণ্টৰ আণ্ডাৰ থাকিব প্ৰাইভেট পাৰ্টি এনে চলাব লাগিব কি বুলি ভাবে আপুনি যদি চাই 2 অক্টোবৰত এটা নিউজ আইটেম আছিলে যে ইণ্টাৰ মিনিষ্ট্ৰিয়েল গ্ৰুপ চেয়াৰ্ড বাই দ্য প্ৰাইম মিনিষ্টাৰ তেওঁলোকো এটা ডিচিশ্যন লৈছিলে ইয়াতে তেতিয়া ইনফেক্ট হেভি ইণ্ডাষ্ট্ৰিজ মিনিষ্টাৰ এইটো কথা কৈছিলে যে মানে ষ্টেট চেণ্ট্ৰেল পি এছ ইউ যিখিনি চাৰ্ভিচেছ চেক্টৰত আছে তেওঁলোকে প্ৰাইভেট চেক্টৰৰ কাম এনলিষ্ট কৰি আছিলে ইউজ কৰি আছিলে ডেট ৱাজ কমন কিন্তু মেনুফেকচাৰিং চেক্টৰত চেণ্ট্ৰেল পি এছ ইউ এটাই প্ৰাইভেট চেক্টৰ পাৰ্টলি এংগেজ কৰাটো এইটো এটা মানে আপোনাৰ পেৰাডাইম শ্বিফ্ট বুলি তেওঁলোকে কৈছিল 2 অক্টোবৰ যিটো নিউজ আইটেম আহিছিলে আৰু ডেট উড বি ষ্টাৰ্টিং ফ্ৰম এইচ পি চি গতিকে তেতিয়াও তেওঁলোকে কৈছিলে যে কিছুমান চিলেক্ট চাৰ্ভিচেছত লাইক প্ৰকিউৰমেণ্টত কিনা বেচাত য'ত মেক্সিমাম কৰাপশ্যন হয় কিনা বেচাত আৰু কিছুমান চিলেক্ট টেকনিকেল চাৰ্ভিচেছত তেওঁলোকে প্ৰাইভেট প্লেয়াৰ্ছ আনিব বুলি এক্সপেক্ট কৰিছিল জাগিৰোডত তেওঁলোকে ডিচিশ্যন এটা লৈছিলে এতিয়া আজি যিটো মন্ত্ৰীৰ যিটো আপুনি ক্লিপিং দেখুৱাইছে তাতেতো কৈছে যে অ' এন এমেই তেওঁলোকে প্ৰাইভেটক দি দিব তাৰমানে অপাৰেশ্যন এণ্ড মেইণ্টেনেঞ্চ গতিকে আপুনি 2 অক্টোবৰতকৈ আজি যিটো আমি শুনিলোঁ অলপমান আৰু ষ্ট্ৰিঞ্জেণ্ট হয় যে অ' এন এম দিব কিন্তু এটা কথা আমি জানাটো বহুত দৰকাৰ যে এইটো ফাণ্ডামেণ্টেল ৰুল হয় যে গভৰ্ণমেণ্ট হেজ ন' বিজনেছ টু বি ইন বিজনেছ যিমান আজি আপুনি বেংকৰ ফ্ৰড কিয় হৈছে আজি প্ৰাইভেট বেংকত এনেকুৱা নুৰুলতা যে সদনৰ মজিয়াত চন্দ্ৰমোহন পাটোৱাৰে কৈছিলে ব্যক্তিগতকৰণ নহয় নহয় কৰ্মচাৰীবিলাকক আহ্বান জনাইছিল আপোনালোকে কিমান ধৈৰ্য ধৰিলে আৰু দুদিনমান ধৈৰ্য ধৰক আজি কেন্দ্ৰীয় মন্ত্ৰীয়ে ক'লে যে এইটো ব্যক্তিগতকৰণৰ হোৱাৰ পথত আগবাঢ়ি আছে কালি চাওক যেতিয়া 17 মাহে দৰমহা নাপায় কৰ্মচাৰীসকল এজন কৰ্মচাৰী আত্মজা দিয়াৰ কাৰণে ব্যৱস্থা ল'লে এই খবৰটো পায়েই সদনত উদ্যোগ মন্ত্ৰী আহি বিবৃতি দিলে যে জাগিৰোড পেপাৰ মিল বা আমাৰ হেৰি কাছাৰ পেপাৰ মিল এইখিনি আমাৰ হেৰি প্ৰাইভেট খণ্ডত দিয়া নহয় ব্যক্তিগত খণ্ডত দিয়া নহয় আমি ইয়াৰ ব্যৱস্থা কৰিছোঁ চি এম চাৰে পি এম চাৰৰ লগত কথা পাতিছে
গতি দিয়া নহয় ব্যক্তিগত খণ্ডত দিয়া নহয় বলে তো সদন আশ্বস্ত করব কলে। তারপর চক যা শনিবারে শনিবারে ডলার মিনিষ্টার জিতেন্দ্র সিং ডাঙরিয়ায় এই ইঙ্গিত দিছে আর টেন্ডার কল করেছে, টেন্ডার কল করেছে আর আজিও আজিও উদ্যোগমন্ত্রী ডাঙরিয়াও কৈছে যে ব্যক্তিগত খণ্ডত দিয়া হব বলে ব্যবস্থা লৈছে। এই কালি যেটু আমার সন্মানীয় উদ্যোগমন্ত্রী চন্দ্রমোহন পাটোয়ারী ডাঙরিয়ায় সদনক যা তথ্য দিলে, যা কথা কলে, সদনক ভুল পথে পরিচালিত করে, এই অকল কালি নহয় আর করা স্বভাব আছে। পবিত্র সদনক তো অপমান করেছে আর এই কারণে আমি ব্যবস্থা নিশ্চয় লোব লাগবে। আপনাদের কাইলে বিলে সদনের মধ্যে বিশেষ কিনা কথা পাতি নাই? নিশ্চয় নিশ্চয় পাতি লাগবে, কারণ সদনক বিপদে পরিচালিত করেছে, সদনক অসম্মান করেছে। আজি গোটেই রাইজে চাই আছে যে এই পবিত্র বিধানসভায় রাইজের কারণে আমি কি মাত মাতি আছো, কি করে আছো, গতি রাইজের হকে আমি মাত মাতবই লাগবে আর কবই লাগবে। গতি সদন যে বিপদে পরিচালিত করেছে এই সত্য প্রমাণিত হয়ে গেছে। আজি চাক জাগিরোড পেপার মিল তো তার প্রায় 650 আপনার হেৰি কর্মচারী, পার্মানেন্ট কর্মচারী আছে, আপনার কেজুয়াল কর্মচারী প্রায় 4,000 আছে, 3,000 মান লেবার আছে, তার লগত আনুষঙ্গিক প্রত্যক্ষ বা পরোক্ষভাবে প্রায় 1.5 লাখ মানুষ জড়িত হয়ে আছে। আর এই গোটেই মানুষখিনি আজি আজি ভোকত মরিবলগা হয়েছে, তেওঁলোকে দরমা নাপায়। আজি কোক সিদিনা আমার বিধানসভাতে বিধানসভা সেন্টার হলত সন্দিকৈ মহাবিদ্যালয়ের এজন ছাত্রীয়ে কেনেকে কান্দি কান্দি আমার মুখ্যমন্ত্রী মহোদয় কৈছিলে, এটা হৃদয় বিদারক কাহিনী হয়ে গেছে। আর মাননীয় মুখ্যমন্ত্রী ডাঙরিয়ায় আমার এই ব্যবস্থা লম বলে কৈছিলে, কিন্তু সেই কথাটা একু হেৰি নাহিলে, তো কার্যত পরিণত হল। আজি এনেকুৱা একটা পর্যায়ে গুছি গৈছে যাক এই যে মানসিক চিন্তাত এই দরমা নাপায় মানুষের ভোকত থাকিবলগা হয়েছে, এই চিন্তাত কালি এজন প্রায় 35 বছর বয়সস্থ এজন কর্মচারীয়ে গই থাকুন স্কুটারের পর পড়ি মৃত্যুবরণ করেছে, মানসিক হেঁচাত। আজি এনেকুৱা একটা পরিবারে গৈছে যে এই সরকারটোৱে উদ্যোগক একেবারে নাইকিয়া করব বিচাৰিছে। হুদা ডাঙরিয়ার কথাটো এনেকে শুনি পেলাই খুব ভাল লাগিছে, ইমান ইমান দরদ তেওঁৰ কথাত, ইমান চিন্তা করেছে তেওঁ। কিন্তু তেওঁৰ সরকারটো মাত্র 1.5 বছর আগতেও অসমত আছিলে আর 3 বছর আগত সেন্টারত আছিলে আর প্রধানমন্ত্রী অসমৰ পৰা আছিল, তেওঁলোকে এই পেপার মিলৰ কথা কি ভাবিছিল? পেপার মিলৰ সরকার কেন্দ্রত আর রাজ্য থাকা অবস্থাত ভালকে চলি আছিল দুইটা মিল, কংগ্রেসের লিডারে যদি একজন বিধায়কে যদি এই ধরনের কথা কয় তাহলে তেওঁলোকে কি ভাবিব? ঠিক আছে ঠিক আছে, কংগ্রেস আমাক বরবাদ করে দিয়েছে, আকো মিছা কথা আমি আমি এটা বাণিজ্যিক আমি এটা লড়ুদা লড়ুদা আমি আলোচনা করে আছো যে জাগিরোড পেপার মিল, হিন্দুস্তান পেপার মিল ইতিমধ্যে ব্যক্তিগতকরণ করা হবে, ব্যক্তিগত প্রতিষ্ঠানক দিয়া হব বলে কেন্দ্রীয় সরকার কেন্দ্রীয় উদ্যোগ মন্ত্রী ঘোষণা করেছে। কিন্তু ইয়ার পূর্বে 24 ঘণ্টার পূর্বে সদনের মধ্যে চন্দ্রমোহন পাটোয়ারীয়ে কৈছিল যে কোনো ক্ষেত্রতে নহব, ইয়াক পুনর্জীবিত করা হব আর শ্রমিক কর্মচারীসল কিছুদিন ধৈর্য ধরবলে আহ্বান জানাইছিল। কিন্তু আজি কেন্দ্রীয় মন্ত্রীজনে কলে যে 18 মায় কর্মচারী দরমা পোৱা নাই, যদিও ব্যক্তিগতকরণ হওয়ার পিছতহে দরমার বিষয়ে নিগোসিয়েট হব, দরম কি দিব সেই বিষয়ে আলোচনা করব। অর্থাৎ কর্মচারীর দাবি বা রাইজের দাবি মানি লওয়া নহল আর সদনক চন্দ্রমোহন পাটোয়ারীয়ে বিপথে পরিচালিত করলে। আমার লগত স্টুডিওত আছিল বিজেপির শিলাদিত্য, কংগ্রেসের নুরুল হুদা, AIUDFর আমিনুল ইসলাম আর নিরপেক্ষভাবে বিষয়টি বিশ্লেষণ করব নবনীত বরা। এই মুহূর্তে আমার লগত আহি পাইছে গণশক্তির প্রতিনিধি ভুবন পেগু। ভুবন পেগু, যিখিনি বক্তব্য তেখেতে রাখিলে সেই বক্তব্য আসলে সদনক বিপদে পরিচালিত করা বলে কব পাই নাকি? না না, মই যোৱাকালি বক্তব্যটো আমার পাটোৱাৰীদাই দিওঁতে মই আছিলোঁ, কিন্তু মই এটা বস্তু তাত স্পষ্টকে বক্তব্যটোত শুনিছিলোঁ যে গোটেই বিষয়টো আপোনাৰ হেভি ইণ্ডাষ্ট্ৰিজ আপোনাৰ ডিপাৰ্টমেণ্টে গভৰ্ণমেণ্ট অফ ইণ্ডিয়াৰ আৰু ইণ্টাৰ মিনিষ্ট্ৰিয়েল গ্ৰুপৰ লগত আলোচনা কৰি PMO অফিচত ফাইলটো আছে। হয়,
সো ব্যক্তিগতকরণ করা নকরা এই বিষয়টুক লৈ মই ভাবো যে তাত স্পষ্টকৈ একো কোৱা নাছিল সো এইকাৰণে সদনত বিপদে পৰিচালনা করার এনেকুৱা কথা প্ৰশ্ন অহা নাই মই ভাবো যে আজি যোনটো কথাটো আহিছে তাৰমানে কিন্তু তেওঁ ব্যক্তি কালি কিন্তু তেওঁলোকে কৈছিলে ব্যক্তিগতকৰণ কৰা নহ'ব নহ'ব বুলি কৈছিল কালি নহ'ব আমিল ইসলাম হয় কওক এই ক্ষেত্ৰত এই কথাটোই আমিও আচৰিত হৈছোঁ যে কালি কৈছিল এনেকুৱা কোনো ভয় নাই একেবাৰে শেষৰ চেণ্টেঞ্চ দুটা তেখেতে কৈছিল যে বিৰোধীসকলেও এই ইস্যুটো আৰু হেৰি নানিব আৰু ব্যক্তিগতকৰণ কোনো কাৰণ নাই এতিয়ালৈকে কোনো কেন্দ্ৰীয় চৰকাৰে এনেকৈ ভবা নাই বা আমিও এইটো কোনো কাৰণতে নহয় যি কৰ্মচাৰীসকলক যিসকলে কৈছে মিছাকেই কৈছে আৰু এইটো শুনি পেলাই ইম'চনেলি তেওঁ ছুইচাইড কৰিবলৈ গৈছে গতিকে এনেধৰণৰ কোনো কথা আৰু কোনেও নক'ব কোনো কেন্দ্ৰীয় চৰকাৰে খালি কৰ্মচাৰীজনে ছুইচাইড কৰিব এইকাৰণে কৈছিল যে ব্যক্তিগতকৰণ কৰিবলৈ যাব বুলি খবৰ পাইছিলে যে ব্যক্তিগতকৰণ কৰি আছে চেণ্ট্ৰেল গভৰ্ণমেণ্টে এই খবৰ পাই তেওঁ ছুইচাইড কৰিবলৈ উঠিছে গতিকে এনেকুৱা কথা আৰু কোনেও নক'ব এনেকুৱা কোনো কথা হোৱা নাই চিন্তা চৰ্চা আৰু তাৰ লগতে মই আৰু এটা কথা এড কৰিব বিচাৰিছোঁ শিলাদিত্য দেৱ ডাঙৰীয়াই ইতিমধ্যে যিটো কথা কৈছে যে প্ৰমোদ মহাজনৰ বা তেখেতে হেৰি উদাহৰণটোও দিছে যে গভৰ্ণমেণ্ট বিজনেছ কৰাৰ কাৰণে নহয় বা এইটো ব্যক্তিগতকৰণ কৰিলে ভাল বা ভালকৈ চলিব সেইটোৱে যদি কথা হয় সদনত মন্ত্ৰী আমাক সেইটোৱে বুজাব লাগিছিল যে আপোনালোকে এইটো আপত্তি নকৰিব ব্যক্তিগতকৰণ কৰিলে ভাল হ'ব বা ইণ্ডাষ্ট্ৰীটো ৰিভাইভ হ'ব বা এনেকুৱা ধৰণৰ মানুহখিনি দৰমহা পাব গতিকে সেই কথাটো নকৈ তেখেতে ডিনাই কৰিছে কৰা নহ'ব আৰু এতিয়া শিলাদিত্য দেৱ ডাঙৰীয়াই কৈ আছে না ব্যক্তিগতকৰণ কৰিলেহে ভাল গতিকে ভাল যদি এইটো আপোনালোকৰ মন্ত্ৰীয়েও ক'ব লাগিছিল এই কথাটোৱে বুজাব লাগিছিল মই কথাটো বুজি পোৱা নাই আপুনি যোৱাকালি সদনত আছিলে অঁ আছোঁ সদনৰ মন্ত্ৰী ডাঙৰীয়াই স্পষ্টকৈ কৈছে ফাইলটো পি এম অফিচত আছে অসম গভৰ্ণমেণ্টৰ এক্তিয়াৰৰ ভিতৰত নাই ব্যক্তিগতকৰণ কৰা হ'ব নে নহ'ব এইটো অসম গভৰ্ণমেণ্ট চেণ্ট্ৰেল গভৰ্ণমেণ্টৰ আৰু ফাইলটো পি এম অফিচত আছে ফাইনেল সিদ্ধান্ত পি এম এই বস্তুটো পাটোৱাৰী ডাঙৰীয়াক আপুনি দোষাৰোপ কৰাটো মই ভাবো যে এইটো অনুচিত কিয়নো পাটোৱাৰী ডাঙৰীয়াই স্পষ্টকৈ কৈছে ফাইল পি এম অফিচত আছে পি এমই সিদ্ধান্ত ল'ব কেনেকে পুনৰুজ্জীৱিত কৰিব আৰু লগতে কোৱা হৈছে যে প্ৰাইভেট পাৰ্টিয়ে লোৱাৰ পিছতহে কৰ্মচাৰীসকলক দৰমহা দিয়াৰ কথাটো চিন্তা কৰা হয় শিলাদিত্য ডাঙৰীয়া তেওঁ কৈছে কি মই আৰু স্পষ্ট কৰি দিওঁ মন্ত্ৰীয়ে কৈছে যে প্ৰথম এই দুটা ফেক্টৰী উইল বি আণ্ডাৰ দ্য গভৰ্ণমেণ্ট টোটেলি গভৰ্ণমেণ্ট অ'নাৰশ্বিপ মানে প্ৰপাৰ্টি প্লাছ ইনফ্ৰাষ্ট্ৰাকচাৰ গোটেই গভৰ্ণমেণ্ট প্ৰপাৰ্টি হিচাপে থাকিব খালি তাৰ মেনেজমেণ্টটো প্ৰাইভেটাইজ কৰিব তাৰ কাৰণে বিডিং কৰিছে নাম্বাৰ ওৱান নাম্বাৰ টু হৈছে যেতিয়া চেলাৰী কথা আহিলে তেতিয়া কৈছে যে তাৰ যিখিনি লাইবিলিটিজ বাকী আছে তাৰ পাছতে গভৰ্ণমেণ্ট সেইটো এছেছ কৰি পেলাই তার পেমেন্টসর ব্যবস্থা করিব মানে মানে কি এটা কথাটো হল কি কি কলে কি নকলে আমি উড়া বাতৰিৰ ওপৰতে আমি এটা আলোচনা না না উড়া বাতৰি আমি কেন্দ্ৰীয় মন্ত্ৰী সদন এটা এটা আমিনুল সাহেবে কলে যে শিলাদিত্য যে কৈছে যে মানে এটোটো গভৰ্ণমেণ্টে বিজনেস কৰে না মই কৈছো এটা অলপ আতৰি গলো কেতিয়া কথা পাতো আমি যদি তৰ্ক কৰি থাকো মন্ত্ৰী কি কলে আৰু মন্ত্ৰী নকলে লেট আস সি হোৱাট ইজ হোৱাট শুড বি হেটো হৈ গ'ল মন্ত্ৰী এই কথা কেনে হোৱাট শুড বি গুড ফর দিস ফ্যাক্টরি আমি মানে রাজনীতি করার কারণে আমি কথা কই থাকি এটা নহয় কালি মোর কোনবা মানুষ মরি যায় তা আমার দায়বদ্ধতা আছে মোরও আছে আপনারও আছে আপনিও একজন বিধায়ক আপনিও মানে ইউ হ্যাভ টু থিংক ফর দ্য পিপল অফ আসাম কথাটো হইছে কি দিস ইন্ডাস্ট্রি হ্যাজ টু সার্ভাইভ এটো সার্ভাইভ করবার কারণে দ্য বেস্ট টেকনিক লব লাগিব ইট ইজ এ ফ্যাক্ট দ্যাট ফর লাস্ট 26 ইয়ার্স অফ মাই পলিটিক্স মই দেখিছো এই দুটা ইন্ডাস্ট্রিক আমি বরবাদ করে দিছো এটা কোনে করেছে কি করেছে বলে কলে এটা মানুষ আরো দুঃখ পাবো যে আমি আকো রাজনীতি করি আছো না কালি কালি জাগিরত পেপার মিলে কর্মচারী এটা এই ইউনিয়ন সন্থায় ফলে এই স্টুডিওত এই অনুষ্ঠানে কই গছিল যে ব্যক্তিগতকরণ তেওঁলোকে এইভাবে বিরোধিতা করে ইয়ার পূর্বেও জাগিরত পেপার মিলের লগত আরো একটা ইন্ডাস্ট্রি আছে যেটা ব্যক্তিগতকরণ করা হয়েছিল সেইটো মৃত্যু হয়ে গেল এটা আকো রাজনীতির গুছি গেছে অ্যাসোসিয়েশন মানে রাজনীতি ওয়েন দ্য গভর্নমেন্ট ইজ সিনসিয়ার দ্যাট উই ওয়ান্ট টু সি মানে রাজনীতি যেটা আমি যেটা কই আছো দ্যাট দিস ইন্ডাস্ট্রি হ্যাজ টু সার্ভাইভ আর আমি তাক মানে প্রতিষ্ঠা করিম উই হ্যাভ টু ফাইন্ড দ্য মডেলিটিজ উই হ্যাভ টু ফাইন্ড দ্য ওয়ে আউট কারণ আমি তো চাইছো না ইমান বছরে বছরে কিমান প্রশ্ন করেছে শুনক আজি আপনি লোকসভাত যদি আপনি যদি হুদে যে হাউ মেনি টাইমস দিস ম্যাটার হ্যাজ বিন রেজ ইন দ্য লোকসভা অর ইন দ্য রাজ্যসভা ইন দ্য পাস্ট 30 ইয়ার্স আপনি চাব যে প্রত্যেক বছরত
কিমান ঢের কোয়েশ্চনস আহিছে রিগার্ডিং কাসার পেপার মিল এন্ড জাগিরোর পেপার মিল তার সমাধান তেনেকে হোৱা নাই তার সমাধান কি ব্যক্তিগত কারণে সমাধান নেকি নুর হুদা এটা কথা চাও বিএসএনএল আপনি আপনা উদাহরণ দিদিও বিএসএনএল বিদেশ সঞ্চার নিগম লিমিটেড তেওঁলোকে যেটা বিজনেস কৰি আছিল এটাই মাত্র কোম্পানি আছিল ইন্ডিয়াত তার পিছত তাতে ইমান রেভিনিউ জেনারেট কৰিব পাৰা নাই যেটা টাটাই লৈ গল অনলি দা সার্ভিসেস টাটা যেটা লৈ গল আজি তো দেখোন মানে দে আর ডুইং গুড বিজনেস তাতে তো কোনো আর মানে মনোপলি বিজনেস করি বলে গুটে ইন্ডাস্ট্রি খন মানে এটু বাসি গো বকল স্টাফ বাসি গো এলুকা উদাহরণ স্টাফে কি চাকরি বিচারিছে না এলুকা দরমা বিচারি আছে না এলুকা উদাহরণ আছে ব্যক্তিকরণ হবো না সরকারিকরণ হবো না কি হবে একটু বিচারি আছে না না ব্যক্তিগত ব্যক্তিগতকরণ হওয়ার লগে দুটা প্রশ্ন আছে এইখিনি স্টাফক রাখা হবো না নাই প্রথম প্রশ্ন আরে ন্যাচারালি হবো সরকার তেওলোকৰ পৰা কেন হবো 18 মাহৰ দরমা গভর্নমেন্ট প্রপার্টি নিতে বুলি আছে নিশ্চয় হবো গভর্নমেন্ট ব্যক্তিগত আপনি আপনা শুনক এটা যেটা এয়ার ইন্ডিয়া ইন্ডিয়ান এয়ারলাইন্স আর এয়ারলাইন্স আগতে আমার যান মানে এই নেতা সকল আসলে আপনি মনত করে চাও সেই মনমোহন সিংয়ের সময় বা আগের কংগ্রেস পিরিয়ডের সময় যে কোনো মন্ত্রী আর অফিসার্স বিলাকে এখন ব্রিফকেস লৈ পেলায় এয়ার ইন্ডিয়া আর ইন্ডিয়ান এয়ারলাইন্স উঠি দিয়ে পয়সা সব নিদিয়ে সব মানে মানে আপনার ইয়ে চলি আছে বাকি চলি আছে করি করে ইন্ডিয়ান এয়ারলাইন্স বরবাদ করে দিলে এয়ার ইন্ডিয়া বরবাদ করে দিলে এয়ারলাইন্স বরবাদ করে দিলে আর তার পরে কি হল যেটা যেটা মার্জিন করা হল ম্যানেজমেন্ট যেটা মাল আনা হল এটা বাসি গল বাসি সে দিয়া মুখেতে জি আইবো এইটু কই দিব এইটু নহয় আজি যেটো ব্যক্তিগত খণ্ডলৈ পেপাৰ মিলটো যাব দিব বিচাৰিছে আজি উদ্যোগপতিসকলকে সহায় কৰা হৈছে ইয়াত কৰ্পোৰেট গোষ্ঠীক আপোনাৰ খেদি কৰি দলি ৰগা দলিছে পাৰি দিয়া কংগ্ৰেছ কংগ্ৰেছ পিৰিয়ডত আপোনালোকে কৰা নাই আপোনালোকে প্ৰাইভেট নাই কৰা নাই কংগ্ৰেছ পিৰিয়ডত ভালকে চলি আছে আপোনালোকে কংগ্ৰেছ পিৰিয়ডত ভালকে চলি আছে ইণ্ডাষ্ট্ৰি বিলাক বৰবাদ কৰি দিলে যেতিয়া আপোনাৰ আপোনালোকৰ কথা ইণ্ডাষ্ট্ৰি বিলাক বৰবাদ কৰি দিয়া হৈছে পি ধৰিলে তেতিয়া ইয়াৰ যিখিনি ৰাসায় যদিব লাগে এখিনি সুবিধা দিব লাগে অসমত অসমৰ সুগাৰ মিল আপুনি হিচাপ কৰি চাওক যেহেতু অসমৰ সুগাৰ মিলতে বন্ধ হৈ গল কংগ্রেসৰ মানুহে ব্যক্তিগতকৰণ কৰা নকৰা বিষয়টোক লৈ কোৱাটো খুব অনুচিত কিয়নো ভাৰতবৰ্ষত প্ৰথম প্ৰাইভেটাইজেচনৰ গোটেই প্ৰক্ৰিয়াবোৰ আৰম্ভ হৈছে মনমোহন সিঙৰ দিনত ডিছইনভেষ্টমেণ্ট আৰম্ভ হৈছে মনমোহন সিং যেতিয়া আপোনাৰ ফাইনেন্স মিনিষ্টাৰ আছিলে তেতিয়াৰ দিনৰ পৰা আৰম্ভ হৈছে তাৰ প্ৰধানমন্ত্ৰী হৈ আগুৱাই নিছে এইটোক ভাল বুলি চবেই পৃথিৱীজোৰা আপোনালোকে প্ৰচাৰ কৰিছে ভাল বুলি এতিয়া আপোনালোকে অসমত এটা ইণ্ডাষ্ট্ৰি বা দুটা ইণ্ডাষ্ট্ৰি প্ৰাইভেটাইজেচন মই নাজানো একচুৱেলি প্ৰাইভেটাইজেচন কেনেকৈ কি প্ৰক্ৰিয়াত কৰিব আজি যিহেতু সিদ্ধান্তটোৰ কথা জনাইছেহে আমি গম নাপাওঁ যেতিয়া গম পাম তেতিয়া আলোচনা কৰিবলৈ ভাল হ'ব কিন্তু এই বিষয়টোৰ কংগ্ৰেছে তাৰমানে এইটোক প্ৰতিবাদ কৰাটো এইটো হাস্যকৰ তাৰমানে ঠিক নবনীত বৰা প্ৰাইভেটাইজেচন হ'লেই যে কংগ্ৰেছ মিলটো চলিব তাৰ কিবা গেৰেণ্টি আছে মই দুই মিনিট কথা অকণমান ক'ম দেই কাৰণ আমি পলিটিক্স এপাৰ্ট কাৰণ আপোনাৰ এটা বস্তু চাব যে আজি এটা ইউনিট যদি বন্ধ হৈ থাকে বা একদম ছিক হৈ যায় অৱস্থা বেয়া হয় তেতিয়া কাৰো লাভ নহয় কাৰণ আজি এমপ্লয়িখিনিয়ে দৰমহা পোৱা নাই তেখেতৰ ছাপ্লায়াৰ্ছখিনিয়ে পে'মেণ্ট পোৱা নাই চ' এটা ডাইৰেক্ট এমপ্লয়মেণ্ট যদি 1200 আছে ইনডাইৰেক্ট হয়তো আৰু 5000 মানুহ জড়িত আছে তাৰ লগত লেবাৰখিনিতো আছেই চ' যিকোনো এটা বস্তু প্ৰডাক্টিভলি চলি থকাটো অতি দৰকাৰ জেগাখিনি আৰু ইউনিটটোৰ কাৰণেও ভাল হ'ব কাৰণে আৰু আমাৰ অসমত এই এনেকুৱা ইউনিটছ খুব কম আছে গতিকে ছাকচেছ ষ্টৰী খুব কম যিমান ষ্টেট পি এছ ইউ আৰু এইটো আমি সকলোৱে জানো যে গভৰ্ণমেণ্ট ছেক্টৰত যেতিয়া যিকোনো এটা বিজনেছ সোমায় তাতে সদায় মিছ ইউজ হয় কৰাপশ্যন হয় ওপৰ লেভেল টপ মেনেজমেণ্টে গণ্ডগোল কৰে আল্টিমেটলি তলৰ মানুহখিনি মৰে তো সেইকাৰণে মোদী চৰকাৰ বুলি নহয় আজি কংগ্ৰেছৰ দিনৰ পৰাই আমি ইয়াতে কংগ্ৰেছ বিজেপি কৰিব নাযাওঁ যে ডিছইনভেষ্টমেণ্ট প্ৰচেছটো কিয় আৰম্ভ হ'ল যে গভৰ্ণমেণ্ট শ্বুড নট বি ইন দ্য প্ৰচেছ ইন দ্য বিজনেছ অফ ডুইং বিজনেছ চ' সেইকাৰণে ডিছইনভেষ্টমেণ্ট গ্ৰেজুৱেলি আৰম্ভ হ'ল ছিক্স পি এছ ইউ বন্ধ কৰি দিয়া হ'ল ছিক্স চেণ্ট্ৰেল পি এছ ইউ প্ৰাইভেটাইজ কৰা হ'ল চ' সেই প্ৰচেছটোৰ হিচাপত আজি যদি চাই চৰকাৰে একচুৱেলি বিজনেছ কৰিব নোৱাৰে কাৰণ চৰকাৰী চাকৰি এটা পোৱাৰ লগে লগে মানুহে ইনএফিচিয়েন্সি হৈ যায় কৰাপশ্যন কৰে একাউণ্টেবিলিটি নাথাকে আমি বেংকছত দেখাই পাই আছোঁ বেংকৰ ক্ষেত্ৰতো গতিকে সেইকাৰণে এইটো যদি প্ৰাইভেটাইজেশ্যন হয় চৰকাৰে ক্লজ ডেফিনেটলি ৰাখিব যে থকা মানুহখিনিক চাকৰি ৰাখিব লাগিব আৰু সেইটো ৰখাটো দৰকাৰ নহ'লে এই প্ৰাইভেটাইজ গোটেইখিনি উলিয়াই দিয়াটো সেইটো ডেফিনেটলি চৰকাৰে এলাউ নকৰিব চ' তেওঁলোকে ৰাখি পেলাই যদি ইউনিটটোক নতুন টেকনলজি আনে আজি এই ইউনিটটোৰ কেপাচিটিও খুব কম 1,00,000 মেট্ৰিক টন আজি 1985-86 ইউনিট এটা চ' আজিৰ দিনত ইকনমিক ভাইবিলিটিৰ কাৰণে এইটো ইউনিট কেপাচিটি এক্সপেঞ্চনো দৰকাৰ যিটো কাৰণে তাত বহুত 100 কোটি টকা লগাব লাগিব আৰু আপুনি যদি ইউনিটৰ বেলেঞ্চ শ্বীটো চাই তেওঁলোকে যেতিয়া চলি আছিলে তেওঁলোকৰ কেপাচিটি 1,00,000 টন আছিলে কিন্তু তেওঁলোকে প্ৰত্যেক বছৰে 1,05,000 1,06,000 টন প্ৰডাকশ্যন কৰিছিল তাৰমানে 105% 106% কেপাচিটি ইউটিলাইজেশ্যন কৰি আছিলে চ' যিহেতু প্ৰডাক্টটোৰ খুব ভাল মাৰ্কেট এখন আছে এইচ পি চি প্ৰডাক্টটোৰ আগৰ পৰাই নাম আছিল প্ৰডাক্টটো ভাল আৰু মাৰ্কেট এখনো খুব ভাল আছে চ' ইয়াতে যদি এটা এফিচিয়েণ্ট মেনেজমেণ্ট আহে যোনে নতুন টেকনলজি আনি ইনভেষ্টমেণ্ট কৰে তেতিয়াহ'লে তাত ইউনিটটো যদি ছাকচেছফুলি চলি উঠে আৰু
চাকরি করা মানুষখিনি আজি দিনত চাওক সরকারি চাকরি করছো কাম নকর ঘর বই থাকিলে বলে ভাবিলে কোনো জায়গা পুরো নহব যদি প্রডাক্টিভলি কাম করে তাহলে ইউনিট টু চলি উঠলে আমার সকলোরে ভাল প্রথম ভাল বাকি স্টেট মই এটা বাণিজ্যিক বিরতি লোক লাগবে হয় যে ব্যক্তিগতকরণ করে পেলায় যদি এটা চলি থাকে তাহলে আপত্তি করবলগীয় একো নাই যদি কর্মচারী তারপর সাফাই করা নয় তাতকৈ কবলগীয় একো নাই কিন্তু সাফাই করব কি কন্ডিশন থাকবে কর্মচারী দরমাখানি আদায় দিব নয় সেইবুলো এটা সম্মুখে ডাঙর প্রশ্ন হয়ে পড়ছে আমি এটা লইছো বাণিজ্যিক বিরতি আমি জাগিরত পেপার মিলের কথা পাতি আছো জাগিরত পেপার মিলটো ইতিমধ্যে ব্যক্তিগতকরণ করার কথাটো আজি আনুষ্ঠানিকভাবে ঘোষণা করা হয়েছে কিন্তু চব্বিশ ঘন্টার পূর্বে সদনের মজিয়াত চন্দ্রমোহন পাটোয়ারীয়ে কৈছিল যে প্রধানমন্ত্রী কার্যালয়ত এই ফাইল আছে কিন্তু ব্যক্তিগতকরণ নহব বলে তেওঁ ইঙ্গিত দিছিল গতিকে প্রশ্ন হয়েছে আসলে সদনক পাটোয়ারীয়ে বিপথে পরিচালিত করেছিল নাকি সকলে বিচাৰিছে হিন্দুস্তান পেপাৰ মিল জীয়াই থাকক হিন্দুস্তান পেপাৰ মিলৰ যি কৰ্মচাৰী ওঠৰ মাহ সোতৰ মাহ দৰমহা পোৱা নাই তেওঁলোকে দৰমহা পাওক কিন্তু সেয়াৰ সমাধান ব্যক্তিগতকৰণ হয়নে নহয় তাক লৈ দুই ধৰণৰ প্ৰশ্ন আছে কালি কিন্তু এই অনুষ্ঠানত তেওঁলোকৰ কৰ্মচাৰীসকলে ব্যক্তিগতকৰণৰ বিৰোধিতা কৰিছিল হয়তো এনেধৰণৰ হ'ব যে ব্যক্তিগতকৰণ কৰিলে তেওঁলোকে চৰকাৰী চাকৰিয়ালৰ দৰে নকৰি অধিক কাম কৰিব লাগিব নেকি তাৰ বাবে তেওঁলোক চিন্তিত নেকি বা ব্যক্তিগতকৰণ কৰিলে তেওঁলোকৰ অধিক কৰ্মচাৰীক চাফাই কৰা হ'ব নেকি তাক লৈ তেওঁলোক চিন্তিত নেকি ভুৱন পেগু যে ব্যক্তিগতকৰণৰ আপুনি সপক্ষনে বিপক্ষে হিন্দুস্তান পেপাৰ মিলৰ নহয় মই এতিয়া ব্যক্তিগতকৰণৰ সপক্ষে বিপক্ষে বুলি মই এইটো ডিবেটটো নুসুমাওঁ এক নম্বৰ কথা মেইন কনচাৰ্ণটো আছিলে যে পুনৰ কেনেকৈ ৰিভাইভ কৰিব পাৰি আৰু তাত যিখিনি কৰ্মচাৰী আছে যিখিনি আপোনাৰ শ শ মানুহ আছে আৰু লগতে যিখিনি ইনডাইৰেক্টলি যিখিনি জড়িত হাজাৰ হাজাৰ মানুহ আছে সিহঁতৰ জীৱিকাৰ বিষয়টো কেনেকৈ কৰা যায় আৰু মই ভাবোঁ যে গভৰ্ণমেণ্টে এতিয়া পি এম অফিচে যদি সিদ্ধান্ত লৈছে যে বেষ্ট সিদ্ধান্তই ল'ব লাগিব যে যদি ৰিভাইভ কৰাৰ কাৰণে যদি প্ৰাইভেট পি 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 মোড হওক বা প্ৰাইভেট পাৰ্টিক যদি ইনভল্ভ কৰাৰ কথা ভাবিছে মই ভাবোঁ যে ডিটেইল যেতিয়ালৈকে কথাটো গম নাপাম একচুৱেলি কি প্লেন আছে গভৰ্ণমেণ্টৰ তেতিয়ালৈকে মই তাৰমানে নিৰ্দিষ্টভাৱে এনেকৈ ক'ব নোৱাৰিম কিন্তু মই এটা বস্তু ভাল পাইছোঁ সদনত যেতিয়া আলোচনা হৈছে যোৱাকালিৰ পৰা আজি আলোচনা হৈছে যোৱাকালি আলোচনা হৈছে হোৱাৰ লগে লগে চেণ্ট্ৰেল গভৰ্ণমেণ্টৰ পৰা এটা ৰেছপঞ্চ আহিছে যে তাৰমানে এটা বস্তু ইংগিত পাইছোঁ যে পুনৰ্জীৱিত কৰিব এইটো ইংগিত পাইছোঁ পজিটিভ ইংগিত পাইছোঁ এতিয়া পেকেজবোৰ কেনেকৈ ঠিক কৰিছে কৰ্মচাৰী পুৰণা কৰ্মচাৰীৰ কাৰণে কি পেকেজ ঠিক কৰিছে দৰমহা পোৱা নাই কেনেকৈ দৰমহা দিয়াৰ প্ৰক্ৰিয়া আৰম্ভ কৰিব স্বাভাৱিকতে গভৰ্ণমেণ্টে এই কথাবোৰ বাদ দি কেতিয়াও নকৰে এই কামখিনি আৰু মই ভাবোঁ যে গভৰ্ণমেণ্টে পজিটিভলি ল'ব আৰু বিশেষকৈ মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ নেতৃত্বত এই মানুহখিনিক তাৰমানে আলাই আথানি কৰি কেতিয়াও সিদ্ধান্ত কোনো সিদ্ধান্তৰ পৰা লাগ নাবাৰে এইটো মোৰ বিশ্বাস আৰু সদনত এই কথা যোৱাকালি আমাৰ পাটৰি ডাঙৰীয়াই স্পষ্টকৈ কৈছে কিন্তু যে এই মানুহখিনিত বিপথে বিপদত পৰিব পৰাকৈ কোনো সিদ্ধান্ত কেন্দ্ৰ চৰকাৰ বা ৰাজ্য চৰকাৰে নলয় আৰু কেন্দ্ৰীয় চৰকাৰৰ তাত ফাইল আছে পি এমৰ তাত ফাইল আছে আৰু পি এমৰ মই আজি মই ভাল পাইছোঁ বৰঞ্চ আজি লগে লগে এটা ৰেছপঞ্চ পাইছোঁ তাৰমানে কি এটা ইংগিত পাইছোঁ পজিটিভ ইংগিত পাইছোঁ যে পুনৰ ৰিভাইভ হ'ব এই পেপাৰ মিলখিনি এই ক্ষেত্ৰত কিন্তু মানে এটা কথা মানে আচলতে কৰ্মচাৰীসকলে হয়তো ভয় কৰি আছে যে যদি এইটো পি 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 মোডৰ কথা কিন্তু কোৱা নাই চেণ্ট্ৰেল ইণ্ডাষ্ট্ৰি মিনিষ্টাৰে এইটো কিন্তু প্ৰাইভেটাইজেশ্যন কৰাৰ কথা কৈছে পি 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 মোড হ'লে আকৌ তাত ফিফটি ফিফটি হেৰিও থাকে কিন্তু কাৰণ কথাটো হ'ল আজি যে ইয়াত যিটো আমি ষ্টুডিঅ'ত বহি আছোঁ এই ঘৰটো যদি কাৰোবাৰ পৰা লোৱা হয়তো ভাড়া মাহে মাহে দিয়া হৈছে এই মালিকৰ ইয়াত কোনো কথা নাই অতনু ভূঞা ডাঙৰীয়াই যাক কাক ৰাখিব কাক তেওঁ ল'ব ডি ৱাই টি চিত মালিকৰ কোনো ইয়াত হস্তক্ষেপ নাই হয়তো পুনৰ ঘূৰাই ল'ব পাৰে যে আমাৰ এই ৰিডিঅ'ক ৰুমটো আমাৰ লাগে গতিকে এইটো গভৰ্ণমেণ্টৰ অ'নাৰশ্বিপ ইমানখিনিয়ে থাকিব কিন্তু এটা সন্দেহ মানে তেওঁলোকৰ কি যে যেতিয়া প্ৰাইভেট কোম্পানীয়ে এটা অ'নাৰশ্বিপ হেৰি লয় লোৱাৰ পিছত তেওঁলোকে কৰ্মচাৰী হয়তো আধা চাটাই কৰিব কম মানুহ দি বেছি কাম কৰাই মানে তেওঁলোকে প্ৰফিটটো অৰ্জন কৰাৰ এটা হয়তো বহুত ক্ষেত্ৰত দেখা যায় প্ৰাইভেট কোম্পানীবিলাকে এইটো কৰে এতিয়া এক্সিষ্টিং কৰ্মচাৰীসকলে সেইটো হয়তো ভয় কৰিছে আমাৰ বহুতে আমি কৰ্মসংস্থান হেৰুৱাব লাগিব বা হয়তো মানে আমি নিবনুৱা হৈ যাব লাগিব আকৌ কম আৰু অভাৰ ৱৰ্ক দি পেলাই হেৰি কৰিব গতিকে এই ক্ষেত্ৰত আমি ভাবোঁ যে এইটো ৰিভাইভ কৰাৰ কাৰণে যদিও প্ৰাইভেটাইজেশ্যন কৰাৰ চেণ্ট্ৰেল গভৰ্ণমেণ্টে সিদ্ধান্ত লৈছে বা এইটো কৰে যাতে আমাৰ এক্সিষ্টিং যিসকল কৰ্মচাৰী আছে আগৰ পৰা তেওঁলোকৰ আৰ্থসামাজিক নিৰাপত্তা বা তেওঁলোকৰ যিটো আশংকা এই সকলোবিলাক নিৰসন কৰি আৰু তেওঁলোকৰ যিখিনি অধিকাৰ আৰু প্ৰাপ্যখিনি আছে আগৰ পৰা বকীয়া সম্পূৰ্ণখিনি যাতে সুশৃংখলভাৱে এনেকৈয়ে কৰে যাতে তেওঁলোকৰ মনত কোনো শংকাও নাথাকে বা যাতে তেওঁলোক অসন্তুষ্ট নহয় এনেকৈ ৰিভাইভ কৰিলে আমি ভাবোঁ যে এইটো সকলোৱে কৰ্মচাৰীসকলে ওঠৰ মাহ দৰমহা পোৱা নাই পাহৰি যাব এমাহ দুমাহলৈ ওঠৰ মাহ দৰমহা এতিয়া তেওঁলোকৰ মূল কথা দৰমহাৰ কিছু অংশ পাব নেকি তেওঁলোকে কৈছে আমি তিনি মাহৰ দৰমহাও যদি সদ্যহতে পালে ভাল কথা আছিল কিন্তু এই পৰ্যন্ত কেন্দ্ৰীয় চৰকাৰ বা ৰাজ্য চৰকাৰে তিনি মাহৰ দুমাহৰ দৰমহা দিয়াৰ কথা কোৱা নাই নুৰ দুটা যে আজিৰ তাৰিখত আটাইতকৈ গুৰুত্বপূৰ্ণ দিশ আছিল তেওঁলোকৰ দৰমহাৰ এটা অংশ হ'লেও আটাই দিয়াটো হয়
सरकार मिल पुनर्जीवित करें कर्मचारी जीखिन बकेया दरमा बारह कोटी टका बाकी आज आज सोर ऊर माह दरमा बाकी आज आज कर्मचारी जो दु तीन माह चार माह दरमा दिलेहन तथापि जी थार सूधा हलहेन आज क्षुधा तारणा कक्बक कर आज सक बिल तो एने हमार अलग आगते शिलजी डांगरिया कह गए कॉग्रेस दोहारोप कर कॉग्रेस जी केन्द्र सरकार कॉग्रेस शासन आज सही समय इतना जी हेरी आज सी एम डि तक नगाव पेपर मिल डे पता है एन पी एम डे पता है सही समय हेरी सी एम डि हेरीपर कलिकतार हेलिकप्टर अवतरण कर जागिरद इन धुनिया के पाती जगमग मानने पाती सब लेबर सकले कर्मचारी सकले जिम्मेदारी सुविधा पासी बनासो पासी आज बनास तो पा दूर कथा प्राप्य दरमह आदाय दुपरा ना गति इतना दुख जनक कथा कि हम पे ठीक इतना जी विधानसभा मजिया अधिवेशन चल रहा है आशा करें शिलजित डांगरिया विधानसभा मजिया कर्मचारियों के दरमा पा कि नुरुल हुदा सबर एट कथा स्पष्ट हो गल पीरियड के पेपर मिल तो ध्वस हल सी एम डि जो हेलिकप्टर लो और एने मैंने खरच कर तो एट सिक यूनिट के चिंता অস্টেরিটি মেজার তো কি এটা সময়ত আছে যে আপনি কিছমান অস্টেরিটি মেজার্স যদি নলয় স্বাভাবিকভাবে তো সিঙ্ক করিব ইট ইজ এ সিঙ্কিং ভেসেল আর একটা কথা কইলো এক্স্যাক্টলি আর আর একটা কথা কও আজি মই এটা হুরু কথা ইয়াতে জাগিরোডত এটা স্কুল আছে সেন্ট্রাল স্কুল হেই বিষয় হতে আমাৰ এই দুজন বিধায়ক আছে তেওঁলোকে তো নাজানে থাকে যে ইট ইজ গেটিং ক্লোজড তাতে প্রায় হাজার লড়া ছোৱালী পঢ়ে দেয়ার মানে ফিউচার ইজ ব্লেক তাতে টিচার্স বিলাক উইথড্র কৰি লৈছে মই ব্যক্তিগতভাৱে চিঠি লিখিছো মই দিল্লীত গৈ পেলাই এইচ আর ডি মিনিষ্টাৰ লিখিছো যে আপোনালোকে এই স্কুলটো ডাইৰেক্টলি এইচ আর ডি মিনিষ্টাৰ আন্ডাৰ লৈ লওক কাৰণ যদি জাগিৰত পেপাৰ মিলে যদি চলাব পৰা নাই আপোনালোকে এই লৰা ছোৱালীবিলাকক কমচে কম তেওঁলোকৰ ভৱিষ্যত নষ্ট নকৰিব ঠিক মুটা নাই এইকাৰণে ডাঙৰ ডাঙৰ কথা কোৱা দৰকাৰ নাই লেট আছ নট ডু পলিটিক্স ঠিক উই হেভ টু সি দ্যাট দে আৰ সার্ভাইভিং আমি বেছি সময় শেষ হৈ গৈছে মই সকলো অতিথিকে ধন্যবাদ জনাইছো আমি মাত্ৰ নগাঁও জাগিৰত পেপাৰ মিল পুনৰজীৱিত হোৱা বিচাৰিছো কিন্তু ওঠৰ মাহ দৰমহা নোপোৱা কৰ্মচাৰীসকলে যে দৰমহা পায় তাকো বিচাৰিছো লগতে কওঁ যে সদনৰ মজিয়াত যে বক্তব্য ৰাখোঁতে ভালকৈ কথাখিনি জানি শুনি বক্তব্য ৰখাটো উচিত বুলি আমি ভাবোঁ অসমৰ ৰাইজে সদনক যথেষ্ট বিশ্বাস আৰু গুৰুত্ব সহকাৰে চাই থাকে ধন্যবাদ শুভৰাত্ৰি।